আকাশবাণী ফাংফুং চেনেল মাজনিশাৰ আঞ্চলিক বাতৰি পঢ়িছোঁ মই ৰহমান আলী খান ব্ৰহ্মপুত্ৰ হাজৰিকাই। আজি পুৱতি নিশা 12:72 নতুন দিল্লীৰ পৰা ডিব্ৰুগড় অভিমুখে আহি থকা ৰাজধানী এক্সপ্ৰেছখন এজাক গেনামাখিৰ লগত প্ৰচণ্ড দূৰত খুন্দা মাৰে। খবৰ পোৱা মতে গেনামাখিজাকৰ কোনো ধৰণৰ ক্ষয় ক্ষতি হোৱা নাই আৰু ৰাজধানী এক্সপ্ৰেছত আহি থকা আধাখিনি যাত্ৰী নিহত আৰু আধাখিনি যাত্ৰী আহত হয়। শেহতীয়া খবৰ পোৱালৈকে আহত যাত্ৰীসকলক গুৱাহাটী আটগাঁও লাভাৰিজ কবৰস্থানত কবৰ দিয়া হৈছে আৰু নিহত যাত্ৰীসকলক গুৱাহাটী মেডিকেল কলেজ হাস্পাতালত চিকিৎসা কৰি থকা হৈছে। ইফালে আজি তিনিদিনৰ পৰা গেনামাখিৰ দলটোৱে ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি চৰকাৰক দাবী জনায়। গেনামাখিসকলক ৰাষ্ট্ৰীয় পক্ষী হিচাপে ঘোষণা কৰিব লাগে আৰু এই দাবী পূৰণৰ বাবে ভাৰতৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী নতুন দিল্লীৰ পৰা ৰোলাৰেৰে যাত্ৰা আৰম্ভ কৰিছে অসমলৈ। ধন্যবাদ।